নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমাৰ অন্য এটা ভিডিঅ'লৈ বন্ধুসকল অন্য দিনাৰে মই আজিও এটা নতুন আপডেট চৈ আহিছোঁ আপোনালোকৰ মাজলৈ আৰু আজি এই আপডেটটো আহিছে পি এম কিষাণৰ ফালৰ পৰা পি এম কিষাণৰ অধীনত যোনসকল হিতাধিকাৰী আছে আৰু আপুনি যদি এই পি এম কিষাণৰ অধীনৰ এজন হিতাধিকাৰী হয় তেনেহ'লে আপোনাৰ কাৰণে খুবেই এটা ডাঙৰ খবৰ লৈ আহিছোঁ আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে তো বন্ধুসকল পি এম কিষাণৰ অধীনত যোনসকল হিতাধিকাৰী আছে সেই হিতাধিকাৰীসকলে এতিয়া পি এম কিষাণৰ ফালৰ পৰা বহুতো ধৰণৰ সা সুবিধা লাভ কৰিব পাৰিব আপুনি যদি পি এম কিষাণৰ অধীনৰ এজন হিতাধিকাৰী হয় তেনেহ'লে আপোনালোকে কি কি সুবিধা লাভ কৰিব সেই বিষয়ে আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকৰ সৈতে আলোচনা কৰিম আৰু লগতে পি এম কিষাণৰ অধীনত যোনসকল হিতাধিকাৰী আছে সেই হিতাধিকাৰীসকলে এতিয়া পি এম কিষাণৰ ফালৰ পৰা তিনি হাজাৰ টকাকৈ প্ৰত্যেক মাহে লাভ কৰিব এতিয়া এই তিনি হাজাৰ টকাটো কোনসকলে লাভ কৰিব আপুনি লাভ কৰিবনে নাই বা আপুনি লাভ কৰিবলৈ কেনেদৰে আপুনি আবেদন জনাব এই তিনি হাজাৰ টকাটো পাবৰ কাৰণে ক'ত গৈ আবেদন জনাব সম্পূৰ্ণ সবিশেষ এইটো জেদ আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকৰ সৈতে আলোচনা কৰিম আপোনালোকে জানিবলৈ ভিডিঅ'টো কণ্টিনিউ শেষলৈকে চাই থাকক আৰু লগতে বন্ধুসকল আপোনালোকে যদি সদায় নিতৌ এনেকুৱা ধৰণৰ নতুন নতুন আপডেটসমূহ পাই থাকিব বিচাৰে তেনেহ'লে আজি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব তো এতিয়া বন্ধুসকল আহক আৰু বেছি দেৰি নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বনুসকল পি এম কিষাণৰ ফালৰ পৰা ওলাই অহা খবৰ অনুসৰি ভাল খবৰ কৃষকৰ একাউণ্টত ছহেজাৰৰ সলনি আহিব ছয়ত্ৰিছ হেজাৰ জানক কেনেকৈ পাব এই সুবিধাসমূহ এতিয়া আগতে আপোনালোকে পি এম কিষাণৰ ফালৰ পৰা দুহেজাৰ দুহেজাৰকৈ তিনিটা কিস্তিত ছহেজাৰ টকা লাভ কৰিছিলে আৰু এতিয়া আপোনালোকে ছয় হেজাৰ টকাৰ পৰিৱৰ্তে ছয়ত্ৰিছ হাজাৰ টকাকৈ এবছৰত পি এম কিষাণৰ ফালৰ পৰা আদায় লাভ কৰিব পাৰিব আৰু এইটো এটা হৈছে পি এম কিষাণৰ বৃহৎ সুবিধা এই সুবিধাসমূহ এতিয়াও বহুতে ল'ব পৰা নাই সেয়েহে এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক জনাই দিম যে আপোনালোকে এই সুবিধাসমূহ কেনেদৰে ল'ব আপোনালোকে ছয়ত্ৰিছ হেজাৰ টকা কেনেদৰে পি এম কিষাণৰ ফালৰ পৰা এবছৰত লাভ কৰিব এতিয়া যিসকল কৃষকে পি এম কিষাণ সন্মান নিধিৰ সুবিধা লাভ কৰিছে তেওঁলোকে বছৰি ছয়ত্ৰিছ হাজাৰ টকা সুবিধা লাভ কৰিব পাৰিব এতিয়া যোনসকল কৃষকে পি এম কিষাণৰ সুবিধা লাভ কৰিছে সেইসকলেহে বছৰি ছয়ত্ৰিছ হাজাৰ টকা লাভ কৰিব পাৰিব আৰু যিসকল কৃষকে পি এম কিষাণৰ সুবিধা লাভ কৰা নাই তেওঁলোকে কিন্তু এই ছয়ত্ৰিছ হাজাৰ টকা লাভ কৰিব নোৱাৰিব এতিয়া এই ছয়ত্ৰিছ হাজাৰ টকা সুবিধাসমূহ কোনসকলে লাভ কৰিব আৰু আপুনি লাভ কৰিবনে নাই বা আপুনি লাভ কৰিবলৈ এই ছয়ত্ৰিছ হাজাৰ টকাৰ কাৰণে কেনেদৰে আবেদন জনাব ক'ত গৈ আবেদন জনাব সম্পূৰ্ণ সবিশেষ টু জেড আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকৰ সৈতে আলোচনা কৰিম তো আপোনালোকে জানিবলৈ ভিডিঅ'টো অকণ স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকক আৰু এইটো হৈছে পি এম কিষাণৰ এটা বৃহৎ সুবিধা বহুতে এতিয়ালৈকে এই সুবিধাটো ল'ব পৰা নাই সেয়েহে মই ভিডিঅ'টোত যদি আপোনালোকক জনাই দিম যাতে আপোনালোকে এই সুবিধাসমূহ ল'ব পাৰে এতিয়াৰ লগতে বন্ধুসকল ইয়াত উল্লেখ আছে যদি আপুনি কৃষক হয় তেন্তে আপোনাৰ বাবে ভাল খবৰ আপুনি লাভ কৰিব ছয়ত্ৰিছ হাজাৰ টকা সুবিধা আচলতে মোদী চৰকাৰে কৃষকৰ আয় বৃদ্ধিৰ উদ্দেশ্যেৰে কেইবাখনো আঁচনি আৰম্ভ কৰিছে আমি ক'ব বিচাৰিছোঁ পি এম কিষাণ সন্মান নিধিৰেই কথা এই আঁচনি চৰকাৰৰ এনেকুৱা এখন আঁচনি য'ত কৃষকৰ একাউণ্টলৈ পোনে পোনে ধন প্ৰেৰণ কৰা হয় প্ৰতিজন কৃষকৰ একাউণ্টত বছৰি ছহেজাৰ টকা ট্ৰেন্সফাৰ কৰা হয় চৰকাৰে এই ধন তিনিটা কিস্তিত প্ৰদান কৰে অৰ্থাৎ এটা কিস্তিত দুহেজাৰ টকাকৈ প্ৰদান কৰে কৃষকক এতিয়া আপুনি যদি পি এম কিষাণ সন্মান নিধিৰ অধীনৰ এজন কৃষক হয় তেনেহ'লে আপোনালোকে নিশ্চয় গম পায় যে পি এম কিষাণ সন্মান নিধিৰ ফালৰ পৰা যোনসকল প প্ৰকৃত কৃষক আছে সেইসকললৈ বছেৰেকত তিনিটা কিস্তিত দুহেজাৰ দুহেজাৰকৈ ছহেজাৰ টকা পি এম কিষাণৰ ফালৰ পৰা লাভ কৰে এতিয়া যিসকল কৃষকে পি এম কিষাণ সন্মান নিধিৰ সুবিধা লাভ কৰি আহিছে তেওঁলোকে বছৰি ছয়ত্ৰিছ হাজাৰ টকা সুবিধা লাভ কৰিব পাৰিব যদি আপুনি পি এম কিষাণ সন্মান নিধিৰ সুবিধাসমূহ বৰ্তমানেও লাভ কৰি আছে তেনেহ'লে আপোনালোকে এই ছয়ত্ৰিছ হাজাৰ টকাৰ কাৰণেও আবেদন জনাব পাৰিব বা আপুনি এই ছয়ত্ৰিছ হাজাৰ টকাৰ সুবিধা লাভ কৰিব এতিয়া আপোনালোকে এই ছয়ত্ৰিছ হাজাৰ টকা সুবিধা লাভ কৰিবলৈ হ'লে কি কি কৰিব লাগিব মই আপোনালোকক জনাই দিছোঁ ভিডিঅ'টো মনোযোগেৰে অকণো স্কিম নকৰি কণ্টিনিউ শেষলৈকে চাই থাকক অৰ্থাৎ আপুনি তিনি মাহত দুহেজাৰ টকা পায় আৰু এই আঁচনিৰ জৰিয়তে আপুনি প্ৰতিমাহে তিনি হাজাৰ টকাকৈ পাব আপোনালোকে আগতে যি তিনিটা কিস্তিত দুহেজাৰ দুহেজাৰকৈ বছৰেকত ছহেজাৰ টকা লাভ কৰে আপোনালোকেতো মাহকত নাপায় সেই পইচাটো আপোনালোকে ছমাহৰ মূৰত বা তিনি মাহৰ মূৰত চাৰি মাহৰ মূৰত আপোনালোকে এই পইচাসমূহ পায় কিন্তু এতিয়া আপোনালোকে প্ৰত্যেক মাহে তিনি হাজাৰ টকাকৈ পি এম কিষাণৰ ফালৰ পৰা আদায় লাভ কৰিব পাৰিব এতিয়া তিনি হাজাৰ টকাকৈ আপুনি কেনেদৰে পাব চাওক আপোনালোকে এই তিনি হাজাৰ টকাটো পাবলৈ হ'লে আবেদন কৰিব পাৰিব অতি সহজতে আপোনালোকে আবেদন কৰিব পাৰিব আপুনি যদি এতিয়ালৈকে আবেদন কৰা নাই তেনেহ'লে আপোনালোকে আবেদন কৰি লওক এতিয়া কেনেকৈ পাব এই ছয়ত্ৰিছ হাজাৰ টকা এতিয়া লগতে বন্ধুসকল ইয়াত উল্লেখ কৰিছে পি এম কিষাণ মানধন যোজনাৰ জৰিয়তে কৃষকক পেঞ্চন প্ৰদান কৰা হয় এই আঁচনিৰ জৰিয়তে কৃষকৰ বয়স ষাঠি বছৰ সম্পূৰ্ণ হোৱাৰ পিছত মাহিলী তিনি হাজাৰ টকা পেঞ্চন লাভ কৰে এই আঁচনিৰ সুবিধা ল'বলৈ কোনো ধৰণৰ নথি পত্ৰৰ প্ৰয়োজন নহয় আপোনালোকৰ যেতিয়া ষাঠি বছৰ বয়স সম্পূৰ্ণ হ'ব তেতিয়া আপুনি পি এম কিষাণ মানধ্যন যোজনাৰ জৰিয়তে আপুনি প্ৰত্যেক মাহে তিনি হাজাৰ টকাকৈ পি এম কিষাণৰ ফালৰ পৰা পেঞ্চন লাভ কৰিব এতিয়া এই পেঞ্চন লাভ কৰিবলৈ আপুনি আবেদন কৰিব লাগিব আপুনি কেনেদৰে আবেদন কৰিব ক'ত গৈ আবেদন কৰিব মই এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকক জনাই দিম এতিয়া আপুনি অতি সহজতে আবেদন কৰিব পাৰিব আপুনি যদি এতিয়ালৈকে আবেদন কৰা নাই আপুনি পি এম কিষাণৰ পি এম কিষাণ সন্মানীৰ ফালৰ পৰা আপুনি সা সুবিধাসমূহ লাভ কৰি আছে কিন্তু পি এম কিষাণ মানধন যোজনাৰ কাৰণে যদি আবেদন কৰা নাই তেনেহ'লে আপোনালোকে অতি সহজতে গৈ পেলাই আবেদন কৰি লওক এতিয়া আপোনালোকে কেনেদৰে লাভ কৰিব এই আঁচনিৰ সা সুবিধাসমূহ ইয়াত উল্লেখ কৰিছে এক নম্বৰ এই আঁচনিৰ সুবিধা ওঠৰৰ পৰা চল্লিছ বছৰ বয়সৰ সকলো কৃষকে লাভ কৰিব পাৰিব যদি আপোনাৰ বয়স ওঠৰ বছৰ হৈছে ওঠৰৰ পৰা চল্লিছ বছৰ বয়স তেনেহ'লে আপোনালোকে এতিয়াই আবেদন কৰিব পাৰিব এই পি এম কিষাণ মানধ্যন যোজনাৰ কাৰণে যেতিয়া আপোনাৰ ষাঠি বছৰ বয়স হ'ব তেতিয়া আপুনি প্ৰত্যেক মাহে পি এম কিষাণৰ ফালৰ পৰা আপুনি পেঞ্চন লাভ কৰিব তিনি হাজাৰ টকাকৈ লগতে ইয়াত দুই নম্বৰ উল্লেখ কৰিছে ইয়াৰ বাবে কৃষকৰ হাতত থাকিব লাগিব সৰ্বাধিক দুই হেক্টৰ খেতিৰ বাবে যোগ্য ভূমি আপুনি যদি এজন কৃষক হয় আপুনি যদি পি এম কিষাণৰ ফালৰ পৰা সা সুবিধাসমূহ বৰ্তমানেও লাভ কৰি আছে তেনেহ'লে আপোনালোকৰ হাতত দুই হেক্টৰ খেতিৰ বাবে যোগ্য ভূমি থাকিব লাগিব তেতিয়া আপুনি এই পি এম কিষাণ মানধন যোজনাৰ কাৰণে আবেদন জনাব পাৰিব এতিয়া ইয়াত তিনি নম্বৰটো উল্লেখ কৰিছে এই আঁচনিৰ জৰিয়তে ন্যূনতম বিছ বছৰ আৰু সৰ্বাধিক চল্লিছ বছৰলৈ পঁচপন্ন টকাৰ পৰা দুশ টকা মাহিলী ধন জমা কৰিব লাগিব এয়া কৃষক বয়সৰ হিচাপত নিৰ্ধাৰণ কৰা হ'ব চাৰি নম্বৰ উল্লেখ কৰিছে ওঠৰ বছৰ বয়সৰ কৃষকে মাহিলী পাঁচপন্ন টকা দিব লাগিব আৰু আপোনাৰ বয়স যদি ওঠৰৰ পৰা চল্লিছ বছৰ বয়সৰ ভিতৰত হৈ গৈছে আৰু আপুনি যদি এই মান ধন যোজনাৰ কাৰণে আবেদন জনাব বিচাৰে তেনেহ'লে আপোনালোকে প্ৰত্যেক মাহে আপুনি পে' কৰি পইচা পে' কৰিব লাগিব এই পি এম কিষাণ মান ধন যোজনাৰ কাৰণে আৰু আপোনালোকৰ বয়সৰ ছিষ্টেমক লৈ পেলাই এই পইচাটো পে' কৰিব লাগিব ওঠৰ বছৰ বয়সৰ ওপৰৰ কৃষকসকলে পাঁচপন্ন টকাকৈ পে' কৰিব লাগিব ইয়াত পাঁচ নম্বৰটো উল্লেখ কৰিছে যদি ত্ৰিছ বছৰ বয়সত এই আঁচনিৰ সৈতে যুক্ত হয় তেন্তে এশ দহ টকা আপোনালোকে মাহিলী জমা কৰিব লাগিব আপোনাৰ বয়স যদি ত্ৰিছ বছৰ ওপৰত হৈ গৈছে তেনেহ'লে আপোনালোকে যদি এই আঁচনিৰ সা সুবিধাসমূহ ল'ব বিচাৰে তেনেহ'লে আপোনালোকে প্ৰত্যেক মাহে এশ দহ টকা পি এম কিষাণ মান্ধন যোজনাত দিব লাগিব লগতে ইয়াত ছয় নম্বৰটো উল্লেখ কৰিছে যদি আপোনাৰ বয়স চল্লি চল্লিছ বছৰ তেন্তে আপুনি মাহিলী দুশ টকাকৈ জমা কৰিব লাগিব আৰু আপোনাৰ বয়স যদি চল্লিছ বছৰ ওপৰত হৈ গৈছে চল্লিছৰ পৰা ষাঠি বছৰ বয়সৰ ভিতৰত তেনেহ'লে আপোনালোকে দুশ টকাকৈ প্ৰত্যেক মাহে পি এম কিষাণ মান ধন যোজনা দিব লাগিব আৰু আপোনালোকে দিয়াৰ পিছত যেতিয়া আপোনাৰ বয়স ষাঠি বছৰৰ ওপৰত পাৰ হ'ব যোনদিনা আপোনাৰ ষাঠি বছৰ পাৰ হৈ যাব সেই তেতিয়াৰ পৰাই আপোনালোকৰ বেংক একাউণ্টত পি এম কিষাণ মান ধন যোজনাৰ ফালৰ পৰা তিনি হাজাৰ টকাকৈ প্ৰত্যেক মাহে আপোনালোকে পেঞ্চন লাভ কৰিব আপোনালোকে এবছৰত ছয়ত্ৰিছ হাজাৰ টকা এই পি এম কিষাণৰ ফালৰ পৰা লাভ কৰিব তিনি হাজাৰ তিনি হাজাৰকৈ আপুনি ছয়ত্ৰিছ হাজাৰ টকা লাভ কৰিব উল্লেখযোগ্য যে যদি আপুনি পি এম কিষাণ সন্মান নিধিৰ সুবিধা পাইছে তেন্তে সেই ধন আপুনি পি এম কিষাণ মান ধন যোজনাত কটাব পাৰে যদি আপোনালোকে পি এম কিষাণ সন্মান নিধিৰ ফালৰ পৰা সা সুবিধাসমূহ বৰ্তমান লাভ কৰি আছে আৰু আপুনি যদি সেই পইচাটোৱে পি এম কিষাণ মানধন যোজনাত কটাব বিচাৰে তেনেহ'লে আপোনালোকে সেই পইচাটোৱে পি এম কিষাণ মানধন যোজনাত কটাব পাৰে মোদী চৰকাৰে চৌব্বিছ ফেব্ৰুৱাৰী দুহেজাৰ ঊনৈছত পি এম কিষাণ সন্মান নিধি যোজনা আৰম্ভ কৰিছিলে এই আঁচনিৰ জৰিয়তে চৰকাৰে কৃষকক প্ৰতি বছৰে ছহেজাৰ টকাকৈ তিনিটা কিস্তি প্ৰদান কৰে প্ৰথম কিস্তি এক ডিচেম্বৰৰ পৰা একত্ৰিছ মাৰ্চৰ ভিতৰত আহে দ্বিতীয় কিস্তি এক এপ্ৰিলৰ পৰা একত্ৰিছ জুলাই আৰু তৃতীয় কিস্তি এক আগষ্টৰ পৰা ত্ৰিছ নৱেম্বৰলৈ কৃষকৰ একাউণ্টলৈ পোনপটীয়াভাৱে ট্ৰেঞ্চফাৰ কৰা হয় আৰু এই পি এম কিষাণৰ ধনাশিসমূহ বৰ্তমান আমাৰ অসমত অসম চৰকাৰে বন্ধ কৰি ৰাখিছে যিহেতু আমাৰ অসমত বৰ্তমান এই পি এম কিষাণক লৈ পেলাই এক ভয়ংকৰ কেলেংকাৰী সৃষ্টি হৈছিলে সেই কেলেংকাৰীক উৰ পেলাবলৈকে বৰ্তমান ভেৰিফিকেশ্যন প্ৰক্ৰিয়া চলি আছে চাৰ্কুল অফিচত আৰু লগতে গাঁও পঞ্চায়তত এই ভেৰিফিকেশ্যন প্ৰক্ৰিয়া চলি আছে সেইকাৰণে আমাৰ অসমত বৰ্তমান এই ইনষ্টলমেণ্টৰ টকাসমূহ বন্ধ কৰি ৰাখিছে আৰু এক অক্টোবৰৰ পৰা এই ইনষ্টলমেণ্টসমূহ দিব বুলি পি এম কিষাণৰ ফালৰ পৰা ঘোষণা কৰিছে আপুনি যদি পি এম কিষাণৰ এজন প্ৰকৃত কৃষক হয় তেনেহ'লে আপোনালোকে এক অক্টোবৰৰ পৰা পি এম কিষাণ ফালৰ পৰা চাৰি হাজাৰ টকাকৈ লাভ কৰিব তো বন্ধুসকল আজি আছিল এইটো ভিডিঅ' পি এম কিষাণৰ ফালৰ পৰা অহা নতুন এটা আপডেট মই আপোনালোকক দিবলৈ চেষ্টা কৰিলোঁ আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধুসকলে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এই পি এম কিষাণ মানধনী যোজনাৰ ইনফৰ্মেশ্যনটোৰ বিষয়ে যাতে জানি উঠে আৰু লগতে আপোনাৰ যদি এই পি এম কিষাণক লৈ পেলাই আৰু কিবা অধিক ডিটেইল জানিবলগীয়া আছে এই ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব নাপাহৰিব লগতে আপোনালোকে যদি সদায় নতুন নতুন আপডেটছসমূহ পাই থাকিব বিচাৰে তেনেহ'লে আজি আমাৰ চেনেলটো ছাবসক্ৰাই কৰি ল'ব তো বন্ধুসকল আকৌ নেক্সট ভিডিঅ' নেক্সট ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ লৈ পাই বাই জে অসম ধন্যবাদ